হ্যালো এভরিওয়ান, গুড মর্নিং। আজি রাতেপার পৰা ভিডিওটি আৰম্ভ কৰিছো। এয়া মই ব্ৰেকফাস্ট ৰেডি কৰি আছো মানুহজনৰ কাৰণে। আজি আকৌ তেখেতে ব্ৰেকফাস্টত সুজি খাই যাও কৈছে। তো তেখেতে মানে সুজি খাই বিৰাত ভাল পায়, তো সেইকাৰণে আজি সুজি বনাই দিব ক'লে আৰু মই এয়া বনাবলৈ আৰম্ভ কৰিছো। আৰু ভাবিলোঁ আপোনালোকৰ আগতো মই কেনেকৈ সুজি বনাওঁ শ্বেয়াৰ কৰি দিওঁ। তো আশা কৰোঁ আজিৰ ভিডিঅ'টি চাই আপোনালোকে খুবেই ভাল পাব। তেন্তে বলক এতিয়া কেনেকৈ কি বনালোঁ চাই যাওঁ। তো প্ৰথমে মই ঘি অকণমান দিলোঁ, ঘিখিনি ড্ৰাই ফ্ৰুটছ এগালমান দিছোঁ দেই। তেখেতে আকৌ ড্ৰাই ফ্ৰুটছ বেছিকৈ দিলে খাই ভাল পায়। তো ড্ৰাই ফ্ৰুটছখিনি ঘিখিনিত ভাজি ল'লোঁ। তাৰপাছতে একেটা কেৰাহীতে মই আকৌ দিলোঁ ৰিফাইন। ৰিফাইন দিয়াৰ পাছতে সুজি দিলোঁ। সুজিখিনি একেবাৰে কম জুইত ৰঙচুৱা নোহোৱালৈকে ভাজি থাকিম। তাৰপাছতে অকণমান দিছোঁ নিমখ, আৰু নিমখখিনি দিয়াৰ পাছতো দেখিছেনে মই ভাজি আছোঁ লাহে লাহেকৈ। এয়া এইফালে ড্ৰাই ফ্ৰুটছখিনি ঠাণ্ডা হৈ গ'ল। তো এতিয়া মই এখন কটাৰীৰে সৰু সৰু পিচ কৰি কাটি লৈছোঁ। এনেকৈ সৰু সৰুকৈ কাটি ল'লে খাই ভাল লাগে, নহয়নে বাৰু? এইফালে সুজিখিনি ৰঙচুৱা হ'বলৈ ধৰিছে। আৰু এতিয়া মই গৰম পানী উতলাই থৈছিলোঁ। তো এতিয়া ইয়াতে দিছোঁ গৰম পানী। সুজিখিনি অলপ দেৰি গৰম পানীত সিজোৱাৰ পাছতে মই এতিয়া এড কৰিছোঁ চেনি। আৰু চেনিটো নিজৰ জোখমতে দিব। আমি যিহেতু চেনি ইমান বেছি নাখাওঁ, তো সেইকাৰণে কমকৈ দিছোঁ। দুয়োজনে চেনি কমকৈ খাওঁ মানে। আৰু এইফালে ড্ৰাই ফ্ৰুটছখিনি যিখিনি কাটি লৈছিলোঁ সৰু সৰুকৈ, সেইখিনিও দি দিলোঁ। আৰু এতিয়া এইখিনি ভালকৈ এবাৰ মিক্স কৰি লৈছোঁ। অলপ দেৰি সিজোৱাৰ পাছতে এয়া মোৰ আজি সুজিখিনি ৰেডি হৈ গ'ল। একেবাৰে শেষত মই আকৌ ঘি এক চামুচ দি দিছোঁ। ঘি এক চামুচ দি ভালকৈ আকৌ মিক্স কৰি লৈছোঁ। আৰু এয়াই দেখিছেনে আজিৰ স্পেচিয়েল সুজি ৰেডি বুলি ক'ব পাৰি। মানে অকণমান সিজালেই বহুত বেছি হৈ যায়, দেখিছেনে? মানুহজনে যিহেতু খাই ভাল পায়, তো সৰহকৈয়ে বনাইছোঁ। তেখেতে মানে খাই দিব গোটেইখিনি আজি ৰাতিপুৱাই। ৰাতিপুৱাই মোৰ কাৰণে লাল চাহটো মেইন। তো সেইকাৰণে ধুনীয়াকৈ একাপ লাল চাহ বনাই মেলি লৈছোঁ। তেখেতৰ লগতে ময়ো ব্ৰেকফাষ্টটো কৰি লৈছোঁ, নহ'লে তেখেত যোৱাগৈ পাছত মোৰ মানে অকলে কৰিবলৈ মন নাযায়। সেইকাৰণে আজি একেলগে আৰু চাওকচোন, চাহকাপ দিয়া বহুত দেৰি হৈ গ'ল, ঠাণ্ডাই হ'বলৈ হ'ল। তেখেতে আকৌ ওলায়েই আছে, ওলায়েই আছে, একেবাৰে মোৰ খঙে উঠি গৈছে। সেইকাৰণে মই নিজেই প্ৰথমে খায়েই লৈছোঁ। দেখিছেনে ইমান দেৰিৰ পৰা মানে ওলায়েই আছে, ওলায়েই আছে। আৰু আমাৰ ইয়াতে যিহে গৰম পৰিছে নহয়, তেখেতে দেখিছেনে গা ধুই আহিছিলে, আকৌ গোটেইটো মানে ঘামি জিমি শেষ। আৰু হেই গাইজ, এতিয়া আমি খাব লৈছোঁ দুপৰীয়া সাজ। আজি একেবাৰে চিম্পুলকৈ দাইলৰ লগত মাছ দিয়ে পাল মাৰিলোঁ দেই। ইমান গৰম পৰিছে সেইকাৰণে যি টি বনাই থাকিবলৈও মন নগ'ল। একেবাৰে চিম্পুলকৈ দাইলৰ লগত মাছ বনালোঁ। তাৰপাছতে পাপৰ পুৰি দিলোঁ, আৰু এইফালে মাছৰ কণী অকণমান আছিলে, আৰু ভোট জলকীয়া দি এনেকৈয়ে আজি দুপৰীয়া সাজটো খাই দিলোঁ। আৰু A few moments later. Hello.
Hello everyone, আমি এতিয়া গধুলি সময়ত যাব উলাইছো ভাবিহতৰ ঘৰ আৰু কোন ভাবি কি আপোনালোকক দেখাই আছো ৰব রাস্তার পরে পোয়ালি দুটার কারণে আম লই লৈছো আর ইয়াতে আমবিলাকর দাম যে ইমান কম জানে নে তার পাছতে আকো দুইটা পানি পুরি খালো আর পোয়ালি দুটার কারণেও লই লৈছো আর ফাইনালি আহি আহি পালোহি ভাবিহতর ঘর মানে এই ঘরটু ভাবিহতি নতুন কই লৈছে যেহেতু ভাবিহতর ঘর লখনতে হয় সেই কারণে এই নতুন ঘরটুত এতিয়া ভাবি আর পোয়ালি দুটা থাকে যেহেতু ভাইয়ার পোস্টিং আহিলে আর ঘরবিলাক যে বিরাট ধুনিয়া ইয়াতে মানে ঘর এনেকয়ে কিনিব পারি আর দেখিছেনে পোয়ালি দুটার মানে উৎপাত একদম এক্সাইটেড হয়ে আসছিল আমি কেতিয়া আহিম বলে ভাবি একদম ফোনের উপর ফোন আর অহার লগালক এইফালে দেখিছেনে দেউতাকে মানে একটা স্ট্যান্ড অর্ডার করেছিল সেইটো আমার ঘরতে আসলে আর আমি আহতে লই আহিছিল আর এই দুইটাই মানে একদম ফিটিং করাত লাগি গল लाइट का क्या आता है बहुत ज्यादा आता है क्या आजकल हाँ अच्छा लाइट का बिल आता है पूरा लाइट का बिल আজিৰ ভিডিওটি ইমানে আছিলে কেনেকুৱা পালে চাই জনাব তেন্তে আজিলৈ আহিছোঁ বাই।